এটা হোৱাটছএপ মেছেজ আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ বান সাহায্য পুঁজি লৈ এক কোটি টকা অনুদান দিবলৈ জুলাই মাহত যোগাযোগ কৰিছিল প্ৰদীপ দিহিঙীয়া নামৰ লোকজনে। অনিৰাম বসুমতাৰী আৰু মিথিংগা নাৰ্জাৰীয়ে মুখ্যমন্ত্ৰীৰ পুঁজিলৈ এক কোটি টকা অনুদান দিয়াৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছিল। কিছুদিন আগতে এটা এনেকুৱা ট্ৰেডিং কোম্পানীয়ে মোক অনুৰোধ কৰিলে যে এক কোটি টকা আমি চি এম ৰিলিফ ফাণ্ডত দিব খোজো। মোৰ সন্দেহ হ'ল যে এক কোটি টকা ডেকা ল'ৰা কেইজনে কিয় দিব খুজিছে চি এম ৰিলিফ ফাণ্ডত। অনিৰাম বসুমতাৰী আৰু মিথিংগা নাৰ্জাৰীয়ে মুখ্যমন্ত্ৰীৰ পুঁজিলৈ এক কোটি টকাৰ অনুদান দিব বুলি মুখ্যমন্ত্ৰীক জনোৱা হয়। কিন্তু কথা সিমানতে শেষ হোৱা নাছিল, আচলতে কথা আৰম্ভহে হৈছিল। কিয়নো ইয়াৰ পূৰ্বে ট্ৰেডিং এফ এক্সৰ ৰঞ্জিত কাকতীয়ে মুখ্যমন্ত্ৰীৰ বান সাহায্য পুঁজিলৈ আগবঢ়াইছিল 5 লাখ টকা। ৰঞ্জিত কাকতীয়ে মুখ্যমন্ত্ৰীৰ বান সাহায্য পুঁজিলৈ অনুদান দিয়াৰ ফটো মুখ্যমন্ত্ৰীয়ে এক্সত প্ৰকাশ কৰে। তাৰ পিছৰ পৰাই ৰঞ্জিত কাকতীৰ বিৰুদ্ধে অভিযোগ লাভ কৰিবলৈ ধৰিলে মুখ্যমন্ত্ৰীয়ে। সেয়ে এইবাৰ অনিৰাম বসুমতাৰী আৰু মিথিংগা নাৰ্জাৰীক তাৰিখ নিদি মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা অনুসন্ধানৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে। তেওঁলোকৰ বিষয়ে কিছু খবৰ সংগ্ৰহ কৰিলোঁ। লগে লগে মোৰ সন্দেহ হ'ল, পুলিচক ঘটনাটোৰ তদন্ত কৰিব দিলোঁ। আজি এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিগণিত হৈছে। চি এমই অনুসন্ধান আৰম্ভ কৰাৰ মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে পোহৰলৈ আহে উত্তৰ অসমত জাল পেলোৱা YBY এপৰ লুণ্ঠনৰ অকথিত কাহিনী। পোহৰলৈ আহিল YBY-ৰ নামত কিদৰে পঞ্জীয়নবিহীনভাৱে বেআইনীভাৱে ঠগ প্ৰবঞ্চনাৰ জাল পেলাইছিল অনিৰাম বসুমতাৰী আৰু মিথিংগা নাৰ্জাৰীয়ে। সিমানেই নহয়, YBY-ৰ দৰে বহু ফ্ৰড এপে এনেদৰে লুটমাৰ চলাই আছে বুলি নিশ্চিত হয় মুখ্যমন্ত্ৰীৰ কাৰ্যালয়। লগে লগে অনিৰাম বসুমতাৰীৰ পৰা সাহাৰ্য ল'ব নোৱাৰে বুলি জনাই দিলে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে আৰু YBY-ৰ বিৰুদ্ধে আৰম্ভ কৰা হ'ল তদন্ত। মই আশা কৰোঁ পুলিচে ক্ষিপ্ৰতাৰে তদন্ত কৰিব আৰু ব্যৱস্থাও ল'ব। কিন্তু লগে লগে আমি এই ঘটনাটোৰ তদন্ত কৰিবলৈ এনফোর্সমেন্ট ডাইৰেক্টৰ, প্ৰৱৰ্তক নিৰ্দেশালয় আৰু ইনকাম টেক্স ডিপাৰ্টমেণ্টলৈকেও চিঠি লিখিছোঁ আৰু মোৰ পৰ্যায়তো মই এই বিষয়ে উচ্চ পদস্থ বিষয়াসকলৰ লগত টেক আপ কৰিম। মুখ্যমন্ত্ৰীয়ে সাহায্য নোলোৱাত অনিৰাম আৰু মিথিংগা নাৰ্জাৰীয়ে বিপদৰ উমান পাই পলায়নৰ যোজা কৰিলে। ইতিমধ্যে বিনিয়োগকাৰীৰ পৰা সংগ্ৰহ কৰা ধন গোপন স্থানত জমা কৰি YBY এপৰ কাম কাজ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়ে। এনেকৈয়ে মুখ্যমন্ত্ৰীৰ তৎপৰতাত পোহৰলৈ আহিছিল ৰাজ্যত খলকনি তোলা YBY এপৰ ঠগ প্ৰবঞ্চনাৰ কাহিনী। YBY-ৰ বিৰুদ্ধে তদন্ত কৰি থাকোঁতেই পোহৰলৈ আহে দীপাংকৰ বৰ্মনৰ DB ষ্টক ব্ৰকিঙৰ লুণ্ঠনৰ কাহিনী। তাৰ পিছত পোহৰলৈ আহিল আলোড়নকাৰী বিশাল ফুকন আৰু সংগী চুমি বৰাৰ 2200 কোটি টকীয়া ট্ৰেডিং ফ্ৰডৰ চাঞ্চল্যকৰ কাহিনী। পোহৰলৈ আহিল ৰঞ্জিত কাকতীৰ ট্ৰেডিং এফ এক্সৰ 1200 কোটিৰ লুটৰ তথ্য। এনেদৰে YBY, DB ষ্টক ব্ৰকিং, ট্ৰেডিং এফ এক্স আৰু বিশাল চুমিৰ লুণ্ঠনকে ধৰি এই পৰ্যন্ত অসমত 18টা কোম্পানী প্ৰবঞ্চনা পোহৰ ৰাখিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাৰ বাবেই পোহৰলৈ আহিছে 20,000 কোটি টকাৰো অধিক ট্ৰেডিং প্ৰবঞ্চনাৰ তথ্য। উল্লেখযোগ্য যে চুমি বৰাসহ শিল্পী জগতৰ একাংশ ব্যক্তি, চিকিৎসক, অধ্যাপক আৰু চৰকাৰী বিষয়াইও ধন বিনিয়োগ কৰাৰ অভিযোগ উত্থাপন হৈছে। একেদৰে যুৱ কংগ্ৰেছৰ সভাপতি জুবেৰ আনমৰ বিৰুদ্ধে উত্থাপন হৈছে বিনিয়োগৰ নামত বহু লোকৰ পৰা ধন সংগ্ৰহৰ অভিযোগ।
কিন্তু ধন সংগ্রহ করে লাভ দিব নোৱাৰাত কংগ্রেস দলের পদবী দিয়াৰো টোপ দি ফুৰিছে বুলি জুবেইৰ আনমৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। এই সকলো বিষয়ক লৈ অতি কঠোর স্থিতি গ্রহণ করে মুখ্যমন্ত্রীয়ে ইতিমধ্যে কঠোর তদন্তর ব্যবস্থা করেছে। ইডি, এসআইটি, সিআইডির উপরি প্রয়োজনত সিবিআই তদন্তরও ব্যবস্থা করা হব বলে ঘোষণা করেছে মুখ্যমন্ত্রীয়ে। যদি মোর মনে ধরে যে ইয়াত আন্তঃরাজ্যিক চক্রও জড়িত আছে বা অসম পুলিশে তদন্ত করিবৰ বাবে টেকনিক্যালি ইকুইপ নহয়, প্রয়োজন সাপেক্ষে এই ঘটনাটো সিবিআইৰ হাতলৈ গতাই দিবৰ বাবেও আমি সাজু হৈ আছো। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।